সংগৰী সাহিত্য মানে এই যুগটোত বৈষ্ণৱ কবিসকলে যি অমূল্য সাহিত্য গ্ৰন্থ ৰচনা কৰি অমূল্য কাব্য সাহিত্য নাট্য সাহিত্য আৰু গদ্য সাহিত্য যিবিলাক আমাক এই অমূল্য অৱদানবিলাক দি গৈছে আৰু কেৱল মহাপুৰুষ গুৰুজনাইটো কৈছিলে গুৰুজনাৰ আজ্ঞাৰ অনুপ্ৰেৰণাত যে আমাৰ বিশ্ববৰণ্য কবি সাহিত্যসকলে যি যি সাহিত্য সংস্থাসকলৰ তাৰে সংস্কৃতি এটা যুগ কৰ্ম যুগ হৈ আমাৰ যি আজি এতিয়া আমি বিৰোধ আমি কৰিব পৰা নাই ডাইভাৰ্ছ যুগ আমি কৰিব পৰা নাই আজি যুগৰ পৰা নাই অসমীয়া সাহিত্যে গতিকে সেইখিনি সময়ত বৈষ্ণৱ কবিসকলে যিমান এটা সাহিত্য ৰচনা কৰিছিল সকলো সাহিত্যৰে উদ্দেশ্যধৰ্মী সাহিত্য হৈও এইবিলাক কেৱল নীতিশাস্ত্ৰ নহয় সাহিত্য সৃষ্টি হৈ গৈছিল সেই সাহিত্যৰে যে আমি এতিয়া বিশ্বৰ প্ৰেক্ষাপটত উজ্বলাই তুলিবলৈ গৈছোঁ প্ৰান্তীয় ভাষালৈ আমি হিন্দীলৈ তৰ্জমা কৰাৰ আমি ব্যৱস্থা কৰিছোঁ আৰু আমাৰ প্ৰান্তীয় ভাষালৈ কিছুমান আমি কিতাপ চপাব লাগিব সৰু সৰু পুস্তিকা ওলাইছে আজি তিনিখন কিতাপ আমি ইয়াত উন্মোচন কৰিবলৈ গৈছোঁ সেই তিনিখন কিতাপ উন্মোচন কৰি আমি দুআষাৰ বক্তব্য ৰাখিম আপোনাসকলে কৃপা কৰি আমাক সুভাষী গ্ৰহণ কৰিব আমি সকলোৰে হৈ আমি তিনিখন কিতাপ প্ৰথম কিতাপ হৈছে ইতিমধ্যে কোৱা হৈছে শ্ৰী হৰেশ্বৰ বসুমতাৰী ডাঙৰীয়াই তেখেতে মহাপুৰুষ মাধৱদেৱৰ এখন অমূল্য গ্ৰন্থ বিশ্বৰ ভিতৰত বৰণ্য এখন ধৰ্মশাস্ত্ৰ নাম ঘোষাশাস্ত্ৰ আশ্চৰ্য ভিন্নভাৱে মূৰত তুলি লৈ চিঞৰি চিঞৰি কৈছিল বোলে গোটেই বিশ্বৰ ভিতৰত ভাগৱত শাস্ত্ৰ আৰু গীতা শাস্ত্ৰৰ যি মূল্য এই নাম ঘোষাৰ তাতকৈ কম নহয় ইমান মানে আৰু কিমান কিতাপ লিখিছে আপোনালোকে জানে গতিকে সেই কিতাপখন আমাৰ ইতিমধ্যে ইংৰাজীলৈ অনুবাদ হৈ গৈছে আমাৰ হিন্দীলৈ অনুবাদ চলি আছে আৰু এতিয়া আমাৰ বড়ো ভাষালৈ এইখন তৰ্জমা কৰিছে অনুবাদ কৰিছে তেওঁৰ নাম এই কিতাপখনৰ নাম তেওঁ দিছে মহাপুৰুষ মাধৱ দেৱনী নাম ঘোষানী বড়ো দানশ্লায়নায়ক এইটো তেওঁলোকৰ নাম তাৰপিছত আমাৰ জগত চন্দ্ৰ কলিতা ডাঙৰীয়াই আমাৰ ৰসৰাজ বেজবৰুৱা আপোনাসকলে জানে সাহিত্যৰ যে ৰসৰাজ বেজবৰুৱা তেওঁ আমাৰ তাত যুগস্ৰষ্টাৰ যুগৰ নিৰ্মাতা তেওঁ